गुड मॉर्निंग स्टूडेंट्स, ভালে আছা তোমালোক? আজি মোর ক্লাসত তোমালোকক আগতে পড়ুয়া মাই নেটিভ ল্যান্ড এই পয়েমটো মই পুনৰলপ আলোচনা কৰি তোমালোকক আজি প্ৰশ্ন উত্তৰখিনি আলোচনা কৰাৰ লগতে প্ৰশ্ন উত্তৰখিনি দি দিম। আমি কবিতাটো পঢ়িছিলোঁ, স্টেঞ্জা ওয়াইজ মই তোমালোকক বুজাই দিছিলোঁ। তোমালোকে নিশ্চয় ঘৰত পঢ়িছা কবিতাটো, নহয় জানো? সকলোৱে পঢ়িছা কবিতাটো, বুজি পাইছা? বৰ সুন্দৰ এটা কবিতা ন, মাই নেটিভ ল্যান্ড ইজ এ পয়েম উইথ আসামিজ ফ্লেভাৰ ন, ইট ডেসক্রাইবস ডিফাৰেণ্ট ভেৰাইটিজ অফ সৰাউণ্ডিং এণ্ড এবাউট ইটছ পিপল, ইটছ ভিভিড কালচাৰ ট্ৰেডিশ্যন ন, সেইবিলাকৰ বিষয়ে আমি কি কৰিছোঁ মাই নেটিভ ল্যান্ড কবিতাটো পাইছিলোঁ। ইট ইনজেক্টস লাভ এণ্ড ফিলিং অফ ৰেচপেক্ট টুৱাৰ্ডছ আৱাৰ নেটিভ ল্যান্ড। কবিতাটো পঢ়াৰ পিছত আমাৰ কেনেকুৱা লাগিছে? অসমৰ প্ৰতি এটা ভাল পোৱা মনোভাৱ এটা জাগি উঠিছে, নহয় জানো? হয়নে নহয়, কোৱাচোন। নিশ্চয়। এতিয়া যে এই কবিতাটোত আমি কিখিনি কথা পাইছিলোঁ, মূল কথাখিনি যে মাই নেটিভ ল্যান্ড আমাৰ নিজৰ ভূমি, নিজৰ ভূমিখনৰ প্ৰথম তিনিটা স্টেঞ্জা এবাৰ মই পঢ়ি তোমালোকক অকণমান থুলমূলকৈ কৈ দিছোঁ। হি আস্কড মি দ্য অল্ড মেন বাই দ্য ষ্ট্ৰীট, ব্লাইণ্ড লোনলি এণ্ড পুৱাৰ দেন মি, টেল মি হোৱাট মাই ল্যান্ড ইজ লাইক, ব্ৰিথ ককা আই ছেড ব্ৰিথ ডিপ, the warm air that reminds you of your childhood friends is what your land is like, the cool breeze on your face this morn after last night's endless thunder and rain is the peaceful breath of your land. je yate ami paisilu blind shabda tu paisilu na jano, lonely paisilu, jijon ol manhok lok paisile আৰু তেওঁ কেনেকুৱা আছিলে, প্ৰথমটো অল্ড, ব্লাইণ্ড আছিলে, লনলি আৰু কেনেকুৱা পুৱাৰ। এই মানুহজনৰ ডেছক্ৰিপশ্যনটো দিছে, কবিক লগ পোৱা মানুহজনৰ ডেছক্ৰিপশ্যনটো দিছে। আৰু তেওঁ কি সুধিছে যে মোৰ দেশখন, টেল মি হোৱাট মাই লেণ্ড ইজ লাইক, মোৰনো দেশখন কেনেকুৱা, কিয় সুধিছে তেওঁ, কিয় সুধিছে? কাৰণ কিয়? যে তেওঁ চকুৰে দেখা নাপায়। The old man is blind, so he cannot see. That's why he asks the poet what his land is like. Tetia kobie ki korise eta eta koi teo nijor native land or bihue ki korise eta eta feature ki korise koka bornona korise teo old man jeno koka boli address korise sambodhan korise আৰু কি কৰিছে, এটাৰ পিছত এটা বিষয়ে তেওঁ কি কৰি গৈছে, ককাক কবিয়ে কৈ গৈছে। প্ৰথমতে কৈছে যে আমাৰ দেশখন কেনেকুৱা, তুমি দীঘলকৈ উশাহ লোৱা, ব্ৰিথ কৰা, দীঘলকৈ উশাহ লোৱা, আৰু উশাহ লৈ পেলাই কি কৰিব দিছে যে তুমি তোমাৰ চাইল্ডহুড ফ্ৰেণ্ডছবিলাকক মনত পেলোৱা। যিহেতু আমাৰ দীঘলকৈ উশাহ ল'লে আমাৰ মনটো শান্তিৰে ভৰি পৰিব আৰু তেতিয়া আমাৰ কালৈ মনত পৰিব, আমাৰ চাইল্ডহুড ফ্ৰেণ্ডলৈ মনত পৰিব। আৰু চাইল্ডহুড ফ্ৰেণ্ডলৈ মনত পৰিলে যেনেকুৱা চাইল্ডহুড ফ্ৰেণ্ডৰ প্ৰতি থকা আমাৰ মৰম বা যি মমতা আমি অনুভৱ কৰোঁ, তেনেকুৱাই আমাৰ দেশখন বুলি কৈছে কবিয়ে। তাৰপিছত কৈছে যে ৰাতিৰ ধুমুহা, ৰাতিৰ পিজুলি ঢেৰেকনিৰ পিছত যি সুন্দৰ মলয়া বতাহ বয়, সেই মলয়া বতাহ আমাৰ গাত লাগিলে আমি যেনেকুৱা শান্তি অনুভৱ কৰোঁ, তেনেকুৱা শান্তি আমি ক'ত অনুভৱ কৰিব পাৰোঁ বুলি কৈছে কবিয়ে, ক'ত অনুভৱ কৰিব পাৰোঁ বুলি কৈছে, আমাৰ নেটিভ লেণ্ডত অনুভৱ কৰিব পাৰোঁ। যে আমাৰ নেটিভ লেণ্ডখনত আমি তেনেকুৱা বা স্বভূমিত আমি তেনেকুৱা শান্তি অনুভৱ কৰিব পাৰোঁ, যেনেকুৱা ঠাণ্ডা বতাহ ঢেৰেকনি বিজুলিৰ পিছত যেতিয়া আমাৰ গাত লাগে, তেতিয়া আমাৰ যিটো শান্তি অনুভৱ হয়, সেই শান্তিটো আমি নেটিভ লেণ্ডত অনুভৱ কৰিব পাৰোঁ। তাৰপিছত কি কৈছিলে কবিয়ে তৃতীয় ষ্টেঞ্জাত, যে কণ্টেণ্টেড গাৰ্গলিং বুলি কৈছে, কণ্টেণ্টেড কৈছে, ষ্টাৰ্ডি কৈছে, তাৰপিছত
যে কণ্টেম্পটেড গাৰ্গলিং অফ দেট লিটল বেবী, যে এটা কলকলাই থকা কেঁচুৱা, ক'ত কলকলাই থাকে কেঁচুৱাতে, মাকৰ কোলাত, কাৰণ মাতৃৰ কোলা যেনেকুৱা ধৰণে চেফ বা নিৰাপদ, ইট ইজ দ্য প্লেচ অফ চেফটি ফৰ দ্য লিটল বেবী। চ' সেই লিটল বেবীটোৱে, কেঁচুৱাটোৱে মাকৰ কোলাত বা মাকৰ পিঠিত যেতিয়া বান্ধি লৈ থাকে, তেতিয়া যিটো শান্তি অনুভৱ কৰে, তেনেকুৱা শান্তি আমি ক'ত অনুভৱ কৰিব পাৰোঁ, নিজৰ ভূমিত অনুভৱ কৰিব পাৰোঁ। তাৰ পিছৰ স্টেঞ্জাটোত আমাক কৈছে, দ্য কোৰাচ অফ দ্য কাকু, কোৰাচ, কোৰাচ মানে সমবেত, একেলগে, চেইং অৰ ছিংগিং এট দ্য চেম টাইম বাই চাম পিপল টুগেডাৰ ইজ কল কোৰাচ। আমি কোৰাচ শব্দটো ইউজ কৰোঁ নহয় জানো, যেতিয়া আমি ধৰা বিদ্যালয়ত কিবা মিটিং পতা হয়, সভা পতা হয়, তেতিয়া আমি কি কওঁ, সমবেত সংগীতেৰে এখন সভা আৰম্ভ কৰা হয়। এই সমবেত সংগীতটো আমি কি বুলি কওঁ, কোৰাচ বুলি কওঁ। কাকু এণ্ড স্পেৰো, নহয় জানো, স্পেৰো দুটা চৰাইৰ কথা কৈছে, স্পেৰোৰ কথা কৈছে, কাকুৰ কথা কৈছে, কুলি চৰাই আৰু ঘনচিৰিকা চৰাই। এই ঘনচিৰিকা চৰাই আৰু কুলি চৰাই ক'ত থাকে, আমাৰ চাৰিওফালৰ যি প্ৰকৃতি বা যি গছ গছনি, সেই গছ গছনিত কি কৰি থাকে, সিহঁতে ধেমালি কৰে আৰু সিহঁতে কি গায়, ধুনীয়া সুৱদি সুৰেৰে কি কৰে, অসমত গীত গাই থাকে। যে কবিয়ে ককাক সেই কথাটো মনত পেলাই দিছে যে আমাৰ দেশখনৰ প্ৰকৃতি বৰ সুন্দৰ, প্ৰাকৃতিকভাৱে আমাৰ দেশখন বহুত চহকী দেশ, ইয়াত বিভিন্ন গছ গছনি বা অৰণ্য আছে আৰু ইয়াত বিভিন্ন জীৱ জন্তু আছে। তাৰে ভিতৰত আমাক দুটা উল্লেখ কৰিছে, এটা হ'ল স্পেৰ, আনটো হ'ল কাকু। আৰু সিহঁতে ক'ত থাকে, গছৰ মাজত কি কৰি থাকে, সুৱদি সুৰেৰে গীত গাই থাকে। এতিয়া আমি শেষৰ ষ্টেঞ্জাটো মই ৰিপিট কৰিছোঁ, দ্য ডিষ্টেণ্ট, ডিষ্টেণ্ট মানে দূৰৰ, নহয় জানো, ডিষ্টেণ্ট মানে দূৰৈ, দূৰৰ। তাৰপিছত ৰোল অফ বিহু ঢোল, ৰোল মানে শব্দ, বিহু ঢোল, ঢোল বজোৱা, নহয় জানো, দ্য পেপা এণ্ড গগনা, এটা তিনিটা মিউজিকেল, সিদিনাখন মই তোমালোকক কৰিব দিছিলোঁ যে তিনিটা মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ নাম লিখিব কৈছিলোঁ, নহয় জানো, তিনিটা মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ নাম তোমালোকে লিখিছিলা চাগে। কি কি পালোঁ আমি, ঢোল, পেপা আৰু গগনা, এই তিনিটা আমি মিউজিকেল ইনষ্ট্ৰুমেণ্ট পালোঁ। মাই নেইবাৰ্ছ প্লে, নেইবাৰ মানে দ্য পিপল হু লিভ নিয়েৰ আৱাৰ হাউচ, যিবিলাক মানুহ আমাৰ ঘৰৰ কাষত বাস কৰে তেওঁলোক নেইবাৰ্ছ, চুবুৰীয়া বুলি কওঁ আমি। তাৰপিছত দ্য হিডি এৰোমা, এৰোমা মানে গোন্ধ, ভাল লগা গোন্ধ, কিবা এটা বনালে ধুনীয়া গোন্ধাই নহয়, সেইটো কি বুলি কোৱা হয়, এৰোমা বুলি কোৱা হয়। অব দ্য পিঠা এণ্ড লাৰু, তোমালোকক দুটা ফুড আইটেমছৰ নাম লিখিব দিছিলোঁ, সেই ফুড আইটেম দুটা কি কি, টু ফুড আইটেমছ অফ আসাম মেনশ্যনড ইন দিছ পোয়েম, কি, পিঠা আৰু লাৰু, পিঠা এণ্ড লাৰু। দ্য চান্ট অফ দ্য ইভিনিং প্ৰেয়াৰ, আৰু আবেলিৰ প্ৰাৰ্থনা, চান্ট অফ ইভিনিং প্ৰেয়াৰ, প্ৰাৰ্থনা। আমি সকলোৱে সৰ্বশক্তিমান ভগৱানক মানো, কোনোবাই ভগৱান কয়, কোনোবাই আল্লাহ কয়, কোনোবাই ৰাম কয়, কোনোবাই গড কয়, গতিকে সেই সকলোবিলাকে কি কৰে, প্ৰাৰ্থনা কৰে আবেলি সময়ত। আৰু প্ৰাৰ্থনা ক'ত ক'ত কৰে, থ্ৰী প্লেচেছ অফ ৱৰশ্বিপ, সিদিনাখন লিখিব দিছিলোঁ নহয় তোমালোকক, সেই থ্ৰী প্লেচেছ অফ ৱৰশ্বিপ কি কি আছে, নামঘৰ, মছজিদ আৰু কি আছে, চাৰ্চ, এই তিনিটা, থ্ৰী প্লেচেছ অফ ৱৰশ্বিপ, এইটো সিদিনাখন লিখিব দিছিলোঁ তোমালোক, তিনিটা কাম কৰিব দিছিলোঁ, যে এটা দিছিলোঁ যে তোমালোকক থ্ৰী মিউজিকেল ইনষ্ট্ৰুমেণ্ট, তাৰপিছত ফুড আইটেমছ, তাৰপিছত কি দিছিলোঁ, প্লেচেছ অফ ৱৰশ্বিপ। গতিকে এই তিনিটা তোমালোকে পালা। এতিয়া শেষৰ ষ্টেঞ্জাটোত, ইন দ্য লাষ্ট ষ্টেঞ্জা উই গেট অল দিছ নটিচ অৰ অল দিছ থিংছ এবাউট আসাম, দ্য ফুড আইটেমছ, টু ফুড আইটেমছ, পিঠা এণ্ড লাৰু, এণ্ড থ্ৰী প্লেচেছ অফ ৱৰশ্বিপ, নামঘৰ, মছজিদ এণ্ড চাৰ্চ, আৰু কি পাইছোঁ, থ্ৰী মিউজিকেল ইনষ্ট্ৰুমেণ্ট, ঢোল, পেপা আৰু গগনা। এই গোটেইখিনি কথা আমি পালোঁ, গতিকে নিশ্চয় কবিতাটো তোমালোকে থুলমূলভাৱে বুজি পালা আৰু তোমালোকে পঢ়িছা কবিতাটো। আজি মই পুনৰ আলোচনা কৰিলোঁ,
যে অসমৰ বিভিন্ন দিশৰ কথা, নিজৰ ভূমিৰ বিভিন্ন কথা কি কৰিছে কবিয়ে ককা বিভিন্ন উদাহৰণেৰে বুজাই দিছে। লগতে তেওঁ ইয়াতে কেইটামান চেন্স ব্যৱহাৰ কৰিছে, চেন্স অফ হিয়াৰিং ব্যৱহাৰ কৰিছে, শুনা কাণৰ শব্দ, যে কোনটো স্পেৰ' কাকুৰ যে কোৰাছ সেইটো আমি কেনেকে শুনিম, চেন্স অফ হিয়াৰিং। তাৰপিছত বিহু ঢোল, বিহু ঢোলৰ শব্দ, সেই শব্দটো আমি কেনেকৈ শুনিম, চেন্স অফ হিয়াৰিং। আৰু কেতিয়া আৰু কোনটো কৈছে, চেন্স অফ আৰু এটা কৈছে হিয়াৰিং, যে যিটো কেঁচুৱাৰ কলকলনি, কণ্টেণ্টেড গাৰ্গলিং, হা গাৰ্গলিং, গাৰ্গলিং শব্দটো যে কেঁচুৱাৰ কলকলনি, কেঁচুৱা এটাই কলকলোৱা যিটো শব্দ, সেই শব্দটো কি কৰিছে, চেন্স অফ হিয়াৰিং। আৰু স্মেলৰ কথা কৈছে, চেন্স অফ স্মেল ইউজ কৰিছে ক'ত ক'ত, এই যে এৰোমা শব্দটো, চেন্স অফ স্মেল, আমি শুনো, আমি গোন্ধ লওঁ, এৰোমা, পিঠা আৰু লাড়ুৰ আমি গোন্ধ পাওঁ, চেন্স অফ এইটো স্মেল, চেন্স অফ স্মেল। গতিকে এনেকুৱা ধৰণৰ বিভিন্ন তেওঁ আমাৰ জ্ঞানেন্দ্ৰিয় ব্যৱহাৰ কৰি কবিয়ে কি কৰিছে, নেটিভ লেণ্ডৰ বিষয়ে এটা সম্যক ধাৰণা কি কৰিছে, কবিয়ে ককা দিবলৈ চেষ্টা কৰিছে। ঠিক আছে, এতিয়া আমি তোমালোকক কুৱেশ্যনকেইটালৈ গৈছোঁ। নেক্সট প্ৰথম প্ৰশ্ন আছে কিতাপৰে, কিতাপৰে প্ৰশ্ন আছে, ফাৰ্ষ্ট কুৱেশ্যনটো চাই লোৱা। হোৱাট ডাজ দ্য অল্ড মেন আক্স দ্য পয়েট, কি সুধিছে, অল্ড মেন বুঢ়া মানুহজনে কবিক কি প্ৰশ্ন কৰিছিল। প্ৰথম ষ্টেঞ্জাটোতে আমি পাইছিলো যে প্ৰথম ষ্টেঞ্জাটোতে তাতে কৈছিলে হি আক্স মি দ্য অল্ড মেন, নহয় ফাৰ্ষ্ট ষ্টেঞ্জাটো তোমালোকে যোৱাচোন, ফাৰ্ষ্ট ষ্টেঞ্জাটো গ'লে গম পাবা, হি আক্স মি দ্য অল্ড মেন বাই দ্য ষ্ট্ৰীট, ব্লাইণ্ড লনলি এণ্ড পুৱাৰ দেন মি, টেল মি হোৱাট মাই লেণ্ড ইজ লাই, গতিকে সেইটোৱে ইয়াত আনচাৰ হ'ব। তোমালোকে লিখি লোৱা আনচাৰটো, হোৱাট ডাজ দ্য অল্ড মেন আক্স দ্য পয়েট, কি বুলি সুধিছিল কবি, বুঢ়া মানুহজনে কি বুলি সুধিছিল। দ্য অল্ড মেন আনচাৰটো হ'ল, দ্য অল্ড মেন আক্স দ্য পয়েট হোৱাট হিজ লেণ্ড লুকছ লাইক, তেওঁৰ দেশখন দেখিবলৈ কেনেকুৱা, তেওঁৰ দেশখন দেখিবলৈ কেনেকুৱা, কিয় সুধিছিল, তোমালোকে লিখি থাকা মই কৈ আছো, কিয় সুধিছিল তেওঁ, কাৰণ আমি পাইছো দ্য অল্ড মেন ইজ ব্লাইণ্ড, চ' হি আক্স দ্য পয়েট লাইক দেট, কাৰণ তেওঁ চকুৰে নেদেখে, সেইকাৰণে কি কৰিছিল কবিক সুধিছিল, কোৱাচোন কোৱা মোৰনো দেশখন কেনেকুৱা, কাৰণ তেওঁ নিজৰ দেশত থাকে, তেওঁ নিজৰ দেশক ভাল পায়, নিজৰ ঠাইখনক ভাল পায়, কিন্তু তেওঁ ঠাইখন দেখা নাই, গতিকে তেওঁ জানিব বিচাৰে কেনেকুৱানো তেওঁ ঠাইখন, সেইকাৰণে কবিক লগ পালে ৰাস্তাৰ কাষত আৰু কবিক কি কৰিলে কথাটো সুধিলে, দ্য অল্ড মেন আস্কড দ্য পয়েট হোৱাট হিজ লেণ্ড লুকছ লাইক, তোমালোকে আনচাৰটো লিখি লোৱা, হৈছেনে, কিতাপৰ প্ৰথম প্ৰশ্নটো, হোৱাট ডাজ দ্য অল্ড মেন আস্ক দ্য পয়েট, দ্য অল্ড মেন আস্ক দ্য পয়েট হোৱাট হিজ লেণ্ড লুকছ লাইক, তেওঁৰ দেশখন কেনেকুৱা, এই বিষয়ে সুধিলে। এতিয়া আমি দুই নম্বৰ প্ৰশ্নলৈ যাম, দুই নম্বৰ প্ৰশ্নটো আছে, দুই নম্বৰ প্ৰশ্নটো, হোৱাই ডাজ দ্য অল্ড মেন আক্স দ্য কুৱেশ্যন টু দ্য পয়েট, কিয় সুধিলে, হোৱাই ডাজ দ্য অল্ড মেন আক্স দ্য কুৱেশ্যন টু দ্য পয়েট, কিয় সুধিলে কবিয়ে কবিক, সেই বুঢ়া মানুহজনে কিয় প্ৰশ্নটো সুধিলে বা কবিয়ে কিয় ক'বলগীয়া হ'ল, সেই কথাটো ইয়াতে সুধিছে যে হোৱাই ডাজ দ্য অল্ড মেন আক্স দ্য কুৱেশ্যন, কুৱেশ্যন মানে প্ৰশ্ন, কাক সুধিলে, টু দ্য পয়েট, কবিক সুধিলে, নহয় জানো, কবিক কোনে সুধিলে, দ্য অল্ড মেন,
আৰু এটা কিয় সুধিলে, কিয় সুধিলে, আমি গম পালো কি প্ৰশ্ন সুধিলে, যে মোৰ দেশখন কেনেকুৱা, তুমি কোৱাচোন, তুমি বৰ্ণনা কৰা মোৰ দেশখন কেনেকুৱা, তেওঁ জানিব বিচাৰে, হি ৱান্টছ টু নো হাউ হিজ লেণ্ড লুকছ লাইক, বা হোৱাট হিজ লেণ্ড লুকছ লাইক, তেওঁৰ দেশখন কেনেকুৱা তেওঁ জানিব বিচাৰে। এতিয়া আমাৰ দুই নম্বৰ প্ৰশ্নটো হৈছে যে কিয় সুধিলে, কিয় সুধিলে, একে আমি প্ৰথম ষ্টেঞ্জাটোতে পাইছোঁ, তাতে মানুহজনৰ বিষয়ে লিখা আছে, দ্য মেন ৱাজ অল্ড ব্লাইণ্ড পুৱাৰ এণ্ড লনলি, লনলিটোৰ কাৰণে নুসুধে, পুৱাৰৰ কাৰণে নুসুধে, কিন্তু কি কাৰণে সুধিছে, কাৰণ তেওঁ ব্লাইণ্ড। দ্য অল্ড মেন, তোমালোকে লিখি লোৱা, নিশ্চয় লিখি লৈছা, দ্য অল্ড মেন আক্স দ্য কুৱেশ্যন এবাউট হিজ প্লেচ, নিজৰ ঠাইৰ বিষয়ে, প্লেচ, কিয়, বিকজ হি ইজ ব্লাইণ্ড, তেওঁ কি, ব্লাইণ্ড, তেওঁ অন্ধ, ব্লাইণ্ড মানে অন্ধ, তেওঁ দেখা নাপায়, চকুৰে তেওঁ নেদেখে, অন্ধ, ব্লাইণ্ড, এণ্ড কেন নট চি হিজ লেণ্ড, গতিকে তেওঁ দেখা নাপায় তেওঁৰ দেশখন কেনেকুৱা, তেওঁৰ ঠাইখন কেনেকুৱা, সেইকাৰণে তেওঁ কি কৰিছে, কবিক লগ পালে, কবিক লগ পাই কি কৰিছে, সেই বিষয়ে সুধিলে। দ্য অল্ড মেন আক্স দ্য কুৱেশ্যন এবাউট হিজ প্লেচ বিকজ হি ইজ ব্লাইণ্ড এণ্ড কেন নট চি, এই কেন আৰু নটটো চোৱা, এইটো এইটো মই কেনেকৈ লিখিছোঁ, কেন কমা নট, হয়নে, কেন কমা টি, এইটো চি এ এন প্লাছ টি, তোমালোকে আনচাৰটো লিখি থাকা, এইখিনি কথা বুজিলোঁ, কেন প্লাছ নট, এইটো আমি কি কৰি শ্বৰ্ট ফৰ্মত কি লিখিছোঁ, কেন নট, এনেকৈ আমি লিখিব পাৰোঁ সকলোবিলাকতে, ইংলিছত তেনেকুৱা ভাৰ্ববিলাক, ৱাজ প্লাছ নট, আমি গোটেইখিনি নিলিখিলেও আমি কি কৰিব পাৰোঁ, শ্বৰ্টলি আমি লিখিব পাৰোঁ, ৱাজ প্লাছ নট, এইটো আমি লিখিব পাৰোঁ, ৱাজেণ্ট কওঁতেও আমাৰ তেনেকুৱা হ'ব, এইটো আমি কি বুলি ক'ম, ৱাজেণ্ট, আমি ৱাজ নট নকওঁ, এইটো কি বুলি ক'ম, ৱাজেণ্ট, ঠিক, এইটো কণ্ট, এইটো আমি কি বুলি ক'ম, ব্লাইণ্ড এণ্ড কণ্ট, প্ৰনাউন্সিয়েশ্যনটো চেঞ্জ হৈ যাব, এইটো কি বুলি ক'ম, আমি কেনট নকওঁ, তেতিয়া আমি কি বুলি ক'ম, কণ্ট বুলি ক'ম, ঠিক তেনেকৈ ৱাজ প্লাছ নট, এইটো আমি লিখোঁতে কি বুলি ক'ম, লিখোঁতে লিখিলোঁ ৱাজ, এনৰ পিছত আমি কমা এটা দিলোঁ, দি পেলাই কি কৰিলোঁ, অ'টো উঠাই দিলোঁ, আৰু আমি কওঁতে কি বুলি ক'ম, ৱাজেণ্ট, ঠিক তেনেকৈ ইজ প্লাছ নট, আমি কি ক'ম, ইজেণ্ট, ইজেণ্ট, চেল প্লাছ নট, চান্ট, তেনেকুৱা ধৰণে, হেভেণ্ট, হেভ নট নকওঁ, হেভেণ্ট, হেজেণ্ট, এনেকুৱা ধৰণে আমি কি কৰিম, ইউজ কৰোঁ। দুই নম্বৰটো লিখা হৈছে নিশ্চয় তোমালোকৰ, হৈছেনে লিখা, এতিয়া আমি তিনি নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ, তিনি নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ, হাউ ডাজ দ্য পয়েট এড্ৰেছ দ্য অল্ড মেন, এড্ৰেছ মানে মতা, হোৱাট ডাজ হিজ ডাজ দিছ ফৰ্ম অফ এড্ৰেছ মিন, এড্ৰেছ, এড্ৰেছ আমি ঠিকনাকো কওঁ, য'ত থকা হয় সেইখিনিক আমি এড্ৰেছ বুলি কওঁ, হোৱাট ইজ ইয়ৰ এড্ৰেছ, আৰু এটা এড্ৰেছ বুলি ক'লে আমি কি কওঁ, মতা, আহ্বান কৰা, কি বুলি মাতিছে, কি বুলি সম্বোধন কৰিছে, এড্ৰেছ মানে সম্বোধন কৰা, আমি যে কাৰোবাক কি বুলি মাতোঁ, আইতা বুলি মাতোঁ, কাৰোবাক কি বুলি মাতোঁ, খুৰা বুলি মাতোঁ, নহয় ন, কাৰোবাক আমি ইন্দ্ৰ বুলি মাতোঁ, এই যে শব্দবিলাক, যিবিলাক শব্দ আমি সম্বোধন কৰোঁ, আমাৰ সম্পৰ্কবিলাক আমি দেখুৱাই আমি সম্বোধন কৰোঁ, কাৰোবাক দাদা মাতোঁ, কাৰোবাক বাইদেউ মাতোঁ, নহয় জানো, সেইবিলাকক কি বুলি কোৱা হয়, এড্ৰেছ, কেনেকৈ আমি সম্বোধন কৰোঁ। এতিয়া কি বুলি কবিয়ে মানুহজনক সম্বোধন কৰিছে আৰু এই সম্বোধনটোৰ অৰ্থ কি, হোৱাট ডাজ দ্য পয়েট এড্ৰেছ দ্য অল্ড মেন, কি বুলি এড্ৰেছ কৰিছে, দ্য পয়েট হাম্বলি, হাম্বলি মানে নম্ৰভাৱে, খুব মৰমেৰে,
নম্ৰভাৱে সম্বোধন কৰিছে। হাম্বলি মানে নম্ৰতাৰে, নম্ৰভাৱে, নম্ৰভাৱে সম্বোধন কৰিছে কবিয়ে। এড্ৰেছেছ সম্বোধন কৰিছে, এইটো ডাজ আছে নহয়, ডাজ থকাৰ কাৰণে ইয়াতে কি হৈছে, আমি কি লিখিলোঁ, এড্ৰেছেছ। তো ডাজ আছে কুৱেশ্যনত, সেইকাৰণে আমি ইয়াতে কি লিখিলোঁ, এড্ৰেছেছ। তাৰপিছত দ্য অল্ড মেন এজ ককা, কি বুলি সম্বোধন কৰিছে, আমি এজন বয়সস্থ মানুহক কি বুলি কওঁ, ককা বুলি কওঁ, নহয় জানো? ইয়াতো কবিয়ে কি বুলি মাতিছে সেই বুঢ়া মানুহজনক, ৰাস্তাত লগ পোৱা বুঢ়া মানুহজনক কি বুলি মাতিছে, ককা বুলি কৈছে। আৰু ককা মানে আমি জানো ইট ইজ এন আসামিজ টাৰ্ম, অসমীয়া শব্দ ককাটো, নহয় জানো? সেইকাৰণে কবিতাটোত লিখোঁতে কি দিছে, এটা কমাৰ ভিতৰত ককাটো উল্লেখ কৰিছে। কাৰণ ককা শব্দটো কি শব্দ, অসমীয়া শব্দ, আসামিজ টাৰ্ম, হুইচ মিনছ গ্ৰেণ্ড ফাদাৰ। দেউতাৰ দেউতা হলে কি হয়, ককা, গ্ৰেণ্ড ফাদাৰ। আৰু দেউতাৰ মা হলে কি হ'ব, কোৱাচোন, তোমালোকৰ দেউতা বা তোমালোকৰ মাৰ মা হলে কি হ'ব, কি হ'ব? দেউতা হলে বাৰু আমি কি বুলি ক'লো, গ্ৰেণ্ড ফাদাৰ। দেউতাৰ মা হলে কি হ'ব, জানানে শব্দটো কি হ'ব, জি আৰ এ এন ডি এম অ' টি এইচ ই আৰ, কি হ'ল বাৰু, কি হ'ল এইটো শব্দ, গ্ৰেণ্ড মাদাৰ। গতিকে ককা হ'লে গ্ৰেণ্ড ফাদাৰ, আৰু আইতা হ'লে কি হ'ব, গ্ৰেণ্ড মাদাৰ। ঠিক আছে, এইটো হ'ল ছেকেণ্ড প্ৰশ্নটোৰ উত্তৰ, দুই নম্বৰ প্ৰশ্নৰ উত্তৰ। দ্য পয়েট হাম্বলি এড্ৰেছ দ্য অল্ড মেন এজ ককা, ইট ইজ এন আসামিজ টাৰ্ম হুইচ মিনছ গ্ৰেণ্ড ফাদাৰ। তেওঁ পয়েটে মানুহজনক ককা বুলি সম্বোধন কৰিছিলে, আৰু ককা মানে কি, গ্ৰেণ্ড ফাদাৰ। এতিয়া আমি চাৰি নম্বৰ কুৱেশ্যনলৈ আহিলোঁ। হোৱাই ডাজ দ্য পয়েট আক্স দ্য অল্ড মেন টু ব্ৰিথ ডিপ, কবিয়ে ককাক কি বুলি কৈছিলে, যে ব্ৰিথ ককা, ব্ৰিথ, ব্ৰিথ ডিপ, কৈছে ককা তুমি উশাহ লোৱা, কেনেকৈ উশাহ লোৱা, ডিপ, গভীৰভাৱে উশাহ লোৱা। গতিকে সেইকাৰণে কৈছে হোৱাই ডাজ দ্য পয়েট আক্স দ্য অল্ড মেন টু ব্ৰিথ ডিপ, কিয় গভীৰভাৱে উশাহ ল'ব দিছিলে, কাৰণ যেতিয়া আমাৰ আমি ডিপলি ব্ৰিথিং কৰিম বা ইনহেল কৰিম, হোৱেন উই ইনহেল ডিপ, তেতিয়া আমাৰ কি হ'ব, মনটো শান্তিৰে ভৰি পৰিব। এতিয়া চোৱাচোন, হোৱাই ডাজ দ্য পয়েট আক্স দ্য অল্ড মেন টু ডিপ ব্ৰিথ ডিপ, কিয় ব্ৰিথ কৰিবলৈ কৈছে, ব্ৰিথ মানে উশাহ লোৱা, উশাহ লোৱা, টিপকৈ গভীৰভাৱে দীঘলকৈ উশাহ ল'ব দিছে কবিয়ে, কবিয়ে দীঘলকৈ উশাহ ল'ব দিছে, কিয়, দ্য পয়েট আক্স দ্য অল্ড মেন টু ব্ৰিথ ডিপ, দীঘলকৈ উশাহ ল'ব দিছে, চ' ডেট দ্য ৱাৰ্ম এয়াৰ ৰিমাইণ্ড হিম অফ হিজ চাইল্ডহুড ফ্ৰেণ্ডছ, যাতে তেওঁৰ কি মনত পৰিব, তেতিয়া চাইল্ডহুড ফ্ৰেণ্ডছলৈ মনত পৰিব। দীঘলকৈ উশাহ ল'ব দিছে, আৰু উশাহ লৈ কাক মনত পেলাবলৈ দিছে, তেওঁৰ চাইল্ডহুড ফ্ৰেণ্ডক মনত পেলাবলৈ দিছে। এতিয়া মই এখন ছবি দেখাইছোঁ তোমালোকক, চাইল্ডহুড ফ্ৰেণ্ড, এই যে ছবিখনত কি দেখিছা, ল'ৰা ছোৱালীবিলাকে কি কৰি আছে, পাৰ্ক এখনত খেলি আছে, নহয়, খেলি আছে না, আকৌ চোৱাচোন এই ল'ৰাকেইটাই কি কৰি আছে, সিহঁতে পথাৰত কি কৰি আছে, ঘূৰি আছে একেলগে, নহয়, ফুৰি আছে হেপিলি, দে আৰ ৰোমিং, দে আৰ ৱাকিং ইন দ্য ফিল্ড হেপিলি, কোন হয় তেওঁলোক, কোন, দে আৰ ফ্ৰেণ্ড, নহয়, তেওঁলোক কি, বন্ধু, শৈশৱৰ বন্ধু। গতিকে কবিয়ে কাক মনত পেলাবলৈ দিছে, এই শৈশৱৰ
বন্ধুসকলক মনত পেলাবলৈ কৈছে। কবিয়ে ককাক কৈছে, তুমি মনত পেলোৱা। কাক মনত পেলোৱা? তোমাৰ চাইল্ডহুড ফ্ৰেণ্ডক মনত পেলোৱা। চাইল্ডহুড ৱাৰ্ম আৰু ব্ৰিট, ব্ৰিট মানে উশাহ লোৱা। তোমালোকে লিখি লৈছা, দ্য পয়েট আস্ক দ্য অল্ড মেন টু ব্ৰিট ডিপ সো ডেট দ্য ৱাৰ্ম মে ৰিমাইণ্ড হিম অফ হিজ চাইল্ডহুড ফ্ৰেণ্ড। চাইল্ডহুড শব্দটো সেইদিনাও মই কৈছিলোঁ, চাইল্ডৰ লগত এইটো ভূতটো যোগ হৈছে। এনে চাইল্ডটো নাউন ফৰ্ম, চাইল্ড, চাইল্ড শব্দটো চি এইচ আই এল ডি, চাইল্ড, চাইল্ডটো নাউন। কিন্তু এইটো আমি বিশেষ্য পদ, চাইল্ড যে নাউন। কিন্তু ইয়াৰ লগত যেতিয়া কি কৰি দিছে, নাউনৰ কেইবাটাও ভাগ আছে, তাৰে ভিতৰত এটা এবষ্ট্ৰেক্ট নাউন, গতিকে এটা কি নাউন, এবষ্ট্ৰেক্ট নাউন, ভাববোধক, ভাববাচক বিশেষ্য, এবষ্ট্ৰেক্ট, এবষ্ট্ৰেক্ট নাউন। গতিকে এইটো চাইল্ডৰ লগত কি হ'ল, যেতিয়া হুডটো যোগ হৈ গ'ল, এইটো কি হৈ গ'ল, এবষ্ট্ৰেক্ট নাউন, এবষ্ট্ৰেক্ট নাউন। চাইল্ডৰ লগত হুডটো যোগ হ'ল, এইটো কি হ'ল, এবষ্ট্ৰেক্ট নাউন, ভাববাচক, যিবিলাক আমি কি কৰিব নোৱাৰোঁ, মানে অনুভৱহে কৰিব পাৰোঁ, যিবিলাক আমি কি কৰিব নোৱাৰোঁ, দেখা নাপাওঁ বা তাৰ কোনো আকাৰ আকৃতি নাথাকে, সেইবিলাককে কি বুলি কোৱা হয়, ভাববাচক বিশেষ্য। চাইল্ডহুড, মাদাৰহুড, ফাদাৰহুড, পিতৃত্ব, শৈশৱ, ইয়থ, এইবিলাক কি হ'ল, এবষ্ট্ৰেক্ট নাউন। অনেষ্ট্ৰি, ট্ৰুথ, অনেষ্টৰ পৰা ঠিক তেনেকৈ অনেষ্ট্ৰি, ট্ৰুৰ পৰা ট্ৰুথ, এইবিলাক কি নাউন, এবষ্ট্ৰেক্ট নাউন, ভাববাচক বিশেষ্য। এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ যাব পাৰোঁ, নিশ্চয় তোমালোকে লিখা হৈছে, কুৱেশ্যন নাম্বাৰ ফাইভ, কুৱেশ্যন নাম্বাৰ ফাইভ। পাঁচ নম্বৰ প্ৰশ্নটো চোৱা, উইথ হোৱাট ডাজ দ্য পয়েট কম্পেয়াৰ দ্য কুল ব্ৰিজ অন দ্য অল্ড মেনছ ফেচ। কবিয়ে মানুহজনৰ মুখত লগা বতাহখিনি কাৰ লগত কম্পেয়াৰ কৰিছে, কাৰ লগত তুলনা কৰিছে? তেওঁ কৈছে নহয়, ৰাতিৰ যেতিয়া থাণ্ডাৰৰ পিছত, ৰেইনৰ পিছত বুলি কৈছে, আফটাৰ লাষ্ট নাইট ৰেইন এণ্ড থাণ্ডাৰ, ৰাতিৰ বৰষুণ ধুমুহাৰ পিছত যেতিয়া আমাৰ কি হয়, কুল ব্ৰিজ যেতিয়া আমাৰ ক'ত লাগে, মুখত লাগে, তেতিয়া সেই ব্ৰিজক কাৰ লগত তুলনা কৰিছে? চোৱা, ব্ৰিজ, ব্ৰিজ মানে বতাহ, হা, ফেচ মানে মুখ। দ্য পয়েট কম্পেয়াৰ্ছ, কম্পেয়াৰ মানে তুলনা কৰা, ইটোৰ লগত সিটো ৰিজনি দিয়া, তুলনা কৰা। দ্য কুল ব্ৰিজ অন দ্য অল্ড মেনছ ফেচ টু দ্য পিচফুল এয়াৰ অফ হিজ লেণ্ড, পিচফুল এয়াৰ, শান্তিৰ বায়ু, বাতাৱৰণ, শান্তিৰ বায়ু, যে চাৰিওফালে নেটিভ লেণ্ডত আমি কি অনুভৱ কৰিব পাৰোঁ, শান্তি অনুভৱ কৰিব পাৰোঁ, সেই শান্তিৰ যিটো বায়ু বা শান্তিৰ যিটো বতাহ, সেই কেতিয়া, ৰাতিপুৱাৰ বতাহখিনি, ঠিক তেনেকৈ আমি নিজৰ লেণ্ডত, নেটিভ লেণ্ডত আমি যি শান্তি অনুভৱ কৰিব পাৰোঁ, ঠিক সেই শান্তি কাৰ লগত কম্পেয়াৰ কৰিছে কবিয়ে, ৰাতিৰ বিজুলী বৰষুণৰ পিছত যিটো ঠাণ্ডা বতাহ বয়, সেই বতাহত আমি যিমান প্ৰশান্তি অনুভৱ কৰোঁ, সেই প্ৰশান্তি কি কৰিব পাৰে, আমি নিজৰ দেহত অনুভৱ কৰিব পাৰোঁ। দ্য পিচফুল এয়াৰ তাৰ লগত তুলনা কৰিছে, দ্য পিচ উই ফিল ইন দিছ লেণ্ড, দ্য পি ই এ চি ই শব্দটো চোৱাচোন, পি ই এ চি ই, পিচ, পিচ মানে কি, শান্তি, আমি শান্তি ভাল পাওঁ নে অশান্তি ভাল পাওঁ, শান্তি ভাল পাওঁ নে অশান্তি ভাল পাওঁ, সকলোৱে নিশ্চয় আমি শান্তি ভাল পাওঁ, নহয় জানো? আৰু এটা পিচ শব্দটো আছে, একে শব্দ, চেম প্ৰনাউন্সিয়েশ্যন, পিচাৰ শব্দটো চোৱাচোন, পি আই ই চি ই,
Piece. Do you want a piece of bread? Piece of bread. We call piece of bread. Piece of cloth. I want a piece of cloth. Piece. Piece mane ki tukura. Piece mane tukura. Piece of bread. Piece of cloth. No. Aru P-E-A-C-E. Piece mane ki hanti. Itu ki filling. It's a filling of our mind. Peace. Hanti. Yaku ami dekhuabo noaru. No. Jeno ka hanti ke ne ka. No. Itu ami dekhuabo noaru. Yo peace eta ki abstract. Noun olop agote je korisilu bhabavachak bishesha peace shabdatu bhabavachak bishesha hoise likha je kobie kar logot tulana korise compares the cool breeze on the old man's face to the peaceful air of his land nijor mati so bhumir ji bayu si shantipurna bayu he bayur logot he ratipuar bota khini kobie ki korise tulana korise यार पिसत आमी क्वेश्चन नंबर 6 ल जाम क्वेश्चन नंबर 6 विथ व्हाट डज द पोएट कंपेयर द कंटेंटेड गर्गलिंग ऑफ द लिटिल बेबी कंटेंटेड गर्गलिंग ऑफ द लिटिल बेबी कंटेंटेड गर्गलिंग एतिया कंटेंटेड गर्गलिंग মই কবিতাটো পঢ়াওঁতে আলোচনা কৰিছিলো শব্দকেইটা নহয় জানো কণ্টেণ্টেড আৰু গাৰ্গলিং গাৰ্গলিং আমি এটা কথা কওঁ ডাঙৰ মানুহে কথা কয় তোমালোকে কথা কোৱা কিন্তু এটা সৰু কেঁচুৱা এটাই কি কয় কথা কয় নেকি কথা কয়নে নিশ্চয় নকয় কয় কিন্তু তাৰ নিজৰ ভাষাত কথা কয় নহয় জানো যিখিনি কথা আমি ভালকৈ বুজি নাপাওঁ সেইটো আমি কি বুলি কওঁ কলকলনি বুলি কওঁ গাৰ্গলিং গাৰ্গলিং মানে কি বাবলিং দা বাবলিং সাউণ্ড বি ইউ ডাবল বি এল আই এন জি বাবলিং ঠিক আছে গাৰ্গলিং মানে কি বাবলিং বাবলিং সাউণ্ড দা সাউণ্ড অফ এ বেবী ইজ কল বাবলিং আৰু সেই বাবলিং শব্দটো পয়েমত কি বুলি মেনশ্যন কৰিছে হিয়াৰ গাৰ্গলিং মিনছ বাবলিং সো কণ্টেণ্টেড কণ্টেণ্টেড হোৱাট ডু ইউ মিন বাই কণ্টেণ্টেড কণ্টেণ্টেড শব্দৰ অৰ্থ হ'ল হেপ্পি ছেটিছফাইড সুখী সন্তোষিত ফূৰ্তিত থকা আনন্দত থকা দা কণ্টেণ্টেড শব্দৰ অৰ্থ কি হেপ্পি এইচ এ ডাবল পি ৱাই হেপ্পি কবিয়ে কি কৈছে যে এটা বেবী ক'ত সুখত থাকে ক'ত আনন্দত থাকে কিয় আনন্দত থাকে কিয় আনন্দত থাকে কাৰণ সি ক'ত থাকে ছেফ হৈ থাকে সি ছেফ ফিল কৰে সি নিৰাপদ অনুভৱ কৰে ইট ফিল ছেফটি ক'ত মাকৰ ষ্টাৰ্ডি বেকত বুলি কৈছে মই দেখুৱাই আছো এখন কেনেকৈ কেঁচুৱা ইয়াতে কি কৰিছে মাক কেঁচুৱাটো ক'ত আছে দেখিছানে তোমালোকে কেঁচুৱাটো ক'ত আছে কেঁচুৱাটো ক'ত আছে মাকে পিঠিত বান্ধি লৈ আছে পিঠিত যেতিয়া মাকে বান্ধি লয় সেই কেঁচুৱাটোৱে কি অনুভৱ কৰে ছিকিউৰ কাৰণ তাতকৈ আৰু তাৰ কাৰণে নিৰাপদ ঠাই আৰু ক'তো পৃথিৱীত নাই গতিকে কবিয়ে সেইকাৰণে কি কৰে সেইকাৰণে কৈছে যে দ্য কণ্টেণ্টেড গাৰ্গলিং এটা বেবীয়ে মাকৰ পিঠিত যেতিয়া থাকে তাত ইমান ছেফ অনুভৱ কৰে ইমান নিৰাপত্তা অনুভৱ কৰে সেইকাৰণে কি কৰি থাকে সি কলকলাই থাকে আৰু আমাৰ মাটিখিনি কেনেকুৱা বুলি কৈছে আমাৰ নেটিভ লেণ্ডৰ যিখিনি মাটি সেই মাটিখিনি কেনেকুৱা তেনেকুৱা ধৰণে নিৰাপদ যে আমি সেই নিৰাপত্তাটো আমি ক'ত অনুভৱ কৰিব পাৰোঁ আমাৰ দেশৰ মাটিত অনুভৱ কৰিব পাৰোঁ নহয় জানো দ্য পয়েট কম্পেয়াৰ্ছ দ্য কণ্টেণ্টেড গাৰ্গলিং সেই যিটো কেঁচুৱাৰ যিটো কলকলনি আনন্দত কলকলাই থকা কেঁচুৱাটো অফ দ্য বেবী টু দ্য চইল অফ দ্য অল্ড মেনছ লেণ্ড সেই ককাজনৰ মাটিৰ লগত কি কৰিছে বেবীৰ কলকলনিটো তুলনা কৰিছে এতিয়া আমি নেক্সট প্ৰশ্নলৈ যাওঁ তোমালোকে লিখিছা চাগৈ
Question number 7. What does the chorus of the cuckoo and sparrows do? Chorus. Ekeloge gan gai. Kune gan gai. Kune gan gai. Kakue gai aru kune gai. Sparrow gai. Tumaloke sorai kita dekhisa na? Ma dekhai lesu roba. E duta reason na ekeloge bohi ase. Cuckoo and sparrows, they are sitting together. They are sitting together. Cuckoo and a sparrow bird. They are sitting together. Swasan sobikon. এইটো চোৱা কাকুবাৰ তোমালোকে কুলিৰ মাতে শুনিছা কু কু তোমালোকে আমি বসন্ত আহিলে কুলিৰ মাততে বসন্ত আহে সকলোৱে গতিকে কুলিৰ মাত তোমালোকে সকলোৱে শুনিছা কিন্তু দেখিছানে খুব পাতৰ মাজত লুকাই থাকে ঘন হাবিত খুব গছৰ মাজত আম গছৰ মাজত লুকাই থাকে এইটো কুলি চৰাই তাৰপিছত এইটো চোৱা এইটো নিশ্চয় দেখিছা স্পেৰ খৰচিৰিকা নহয় জানো কাৰণে চৰাইটো আমি কি কৰোঁ প্ৰায়ে আমি চোতালত দেখিবলৈ পাওঁ ঘৰচিৰিকা হা তে এতিয়া চোৱা কাকো দেখিলা স্পেৰ দেখিলা এতিয়া কুৱেশ্যনটোত আমাৰ কি আছিলে যে স্পেৰ আৰু কাকুৱে কাকুৰ যিটো কোৰাছ সিহঁতে যে একেলগে গীত গায় তাৰ দ্বাৰা কি বুজাইছে দ্য কাকু এণ্ড স্পেৰোছ আৰ দ্য বাৰ্ডছ দ্য চিৰ্প অন দ্য ট্ৰি টপ গছৰ আগত চিৰ্প কৰে চিৰ্প চিৰ্প শব্দটো চোৱাচোন চিৰ্প চিৰ্প মানে চৰাই মাতক কি বুলি কোৱা হয় চিৰ্প বুলি কয় দা কাকু এণ্ড দা স্পেৰোজ আৰ দা বাৰ্ডছ দে চিৰ্প অন দা ট্ৰি টপ গছৰ আগত সিহঁতে কি কৰি থাকে কল কলাই থাকে ইট মিনছ ডেট আৱাৰ নেটিভ লেণ্ড ইজ ৰিচ ইন গিফ্ট অফ নেচাৰ গতিকে আমি গম পাওঁ যে ক'ত থাকিব চৰাই ক'ত থাকিব য'ত প্ৰাকৃতিকভাৱে কি হ'ব দেশখন চহকী হ'ব য'ত গছ গছনি ভৰপূৰ হ'ব তাতেহে কি থাকিব চৰাই থাকিব গতিকে It also gives the idea of the shape of our native land. গতিকে এই যে কাকু বা স্পেৰৰ যি শব্দ এই শব্দ যদি আমি যেতিয়া শুনো যেতিয়া আমি গছৰ মাজত সিহঁতে গান গাই থকা বুলি অনুভৱ কৰোঁ তেতিয়া আমাৰ কেনেকুৱা লাগিব যে আমি অনুভৱ কৰিম যে অ' তাৰমানে কি আছে ইয়াত গছ গছনি আছে এই কথাটো কি কৰিব ককাজনে কাৰণ ককাজন হ'ল কি আছিলে ব্লাইণ্ড আছিলে দ্য ব্লাইণ্ড মেন কেন ফিল দেট আফটাৰ Hearing the chorus of the cuckoo and sparrows. Cuckoo aru sparrow mat huni pelai kokai ki koribo paribo onubhab koribo paribo je amar sari phale ki ase gos gosonire bhori ase. Noy jano eti ami iar pisor prashna tu loi goisu. Pisor prashna tu loisu atmaloke likhi loisa nishchoy. Ebar chua Question, এইটো শেষৰ প্ৰশ্নটো হোৱাট আৰ দ্য থিংছ দেট ক্ৰিয়েট দ্য চ'ল অফ দ্য পয়েটছ নেটিভ লেণ্ড আমাৰ দেশখনৰ আমাৰ ঠাইখনৰ মূল আত্মাটো ক'ত আছে আত্মা ক'ত থাকিব এখন ঠাইখন তেতিয়াহে তাৰ মূল বস্তুটো কি তাৰ মানুহখিনি তাৰ কালচাৰ তাৰ ট্ৰেডিশ্যন তাৰ পৰম্পৰা আমি কি ফ'ল' কৰোঁ সেইটোহে আচলতে আমাৰ এখন ঠাইৰ প্ৰকৃত আত্মা গতিকে ইয়াত কি কৈছে চোৱা হোৱাট ডাজ দ্য হোৱাট আৰ দ্য থিংছ ডেট ক্ৰিয়েট দ্য চ'ল অফ দ্য পয়েটছ নেটিভ লেণ্ড দ্য থিংছ ডেট ক্ৰিয়েট দ্য চ'ল অফ দ্য পয়েটছ নেটিভ লেণ্ড আৰ দ্য ৰ'লিং চাউণ্ড অফ বিহু ঢোল কি কি কৈছে বিহুৰ ঢোলৰ শব্দ দূৰৰ পৰা বাজি অহা পেপা এণ্ড গগনা গগনা আৰু পেপাৰ শব্দ দ্য এৰোমা অফ দ্য পিঠা এণ্ড লাৰু পিঠা আৰু লাৰু এণ্ড দ্য চান্ট অফ ইভিনিং প্ৰেয়াৰ্ছ ইন দ্য নামঘৰ মছজিদ এণ্ড চাৰ্চ নামঘৰত মছজিদত আৰু চাৰ্চত যি প্ৰাৰ্থনা সেই প্ৰাৰ্থনা এইবিলাকতে কি লুকাই আছে আমাৰ দেশৰ প্ৰকৃত আত্মা লুকাই আছে তোমালোকে লিখি লোৱা মই ছবিকেইটাও দেখুৱাই আছোঁ চোৱাচোন এয়া কি দেখিছা কি আছে আছামিজ ফুড আইটেম লাৰু পিঠা লগতে দৈ চিৰা এইখিনিও আছে এইখিনি কি আমাৰ ইণ্ডাইজেনিয়াছ ফুড নহয় জানো আমাৰ থলুৱা খাদ্য নহয় জানো থলুৱা খাদ্য আছামিজ ফুড আইটেম তাৰপিছত এইটো কি দেখিছা পেপা নহয়
এইটো কি দেখিলা তোমালোকে? নামঘৰ, নহয় জানো? নামঘৰ। তাৰপিছত কি আছে? চাৰ্চ, নহয় জানো? চাৰ্চ, গীৰ্জাঘৰ। খ্ৰীষ্টিয়ানসকলে ইয়াত কি কৰিবলৈ যায়? তেওঁলোকৰ প্ৰাৰ্থনা কৰিবলৈ যায়। তাৰপিছত এইটো কি? মছজিদ। ইছলামসকলে ক'লৈ যায়? তেওঁলোকৰ প্ৰাৰ্থনা কৰিবলৈ ক'লৈ যায়? মছজিদলৈ যায়। গতিকে এই যে ভেৰাইটিজ আমাৰ কি আছে, আমাৰ লেণ্ডত, আমাৰ ঠাইখনত এই ভেৰাইটিজ কি আছে, পিপল আছে। পিপল ফ'ল' ডিফাৰেণ্ট ৰিলিজন, ডিফাৰেণ্ট কালচাৰ, কিন্তু সকলোবিলাক কিহত বান্ধ খাই আছে? ইউনিটি ইন ডাইভাৰ্চিটি। আমি সকলোবিলাক ইউনিক, যে আমি যেনেকৈ এটা ফেমিলিৰ মানুহবিলাকৰ মাজত বেলেগ বেলেগ ধাৰণা থাকিব পাৰে, বেলেগ বেলেগ আইডিয়া থাকিব পাৰে, কিন্তু সকলোৰে মাজত সকলোৱে কি হৈ থাকে, এটা পৰিয়ালৰ হৈ বান্ধ খাই থাকে। ঠিক তেনেকৈ আমিও কি হওঁ, আমি অসমৰ বিভিন্ন জাতি, বিভিন্ন জনগোষ্ঠীৰ মানুহে কি কৰে, এই বিভিন্ন ধৰণৰ ঠাইলৈ গ'লেও, কোনোবা নামঘৰলৈ গৈছে, কোনোবা চাৰ্চলৈ গৈছে, কোনোবা মছজিদলৈ গৈছে, কিন্তু সকলোবিলাক কিহত বান্ধ খাই আছে? একেলগে এটা ইউনিটি হৈ বান্ধ খাই আছে। ঠিক আছে, এইখিনিয়ে তোমালোকৰ আজিৰ প্ৰশ্ন উত্তৰ। কিন্তু ৰ'বাচোন, আৰু এটা আছে, আৰু তোমালোকে এইখিনি চাব পাৰা। আৰু এটা প্ৰশ্ন তোমালোকৰ আছে, এইকেইটা চোৱা। চাউণ্ড অফ ডিফাৰেণ্ট এনিমেল, এটা প্ৰশ্ন আছে। এই শব্দবিলাক যে বেলেগ বেলেগ জীৱ জন্তু, দ্য ডিফাৰেণ্ট চাউণ্ড প্ৰনাউন্স বাই ডিফাৰেণ্ট এনিমেলছ। কাৱে কেনেকৈ কৰে? মু, আউল হুট, হেন ক্লাক, লেম ব্লিট, পেৰট স্ক্ৰিচ, পিজন কু, ক্ৰ' কাউ, স্নেক হিজ। দিজ আৰ ডিফাৰেণ্ট চাউণ্ডছ মেড বাই এনিমেলছ, নহয় জানো? এইখিনিয়ে তোমালোকৰ আজি আলোচনা কৰিবলগীয়া প্ৰশ্ন। আৰু আগৰ পাঠত মই আলোচনা কৰিছোঁৱেই, তোমালোকে নিশ্চয় বুজি পাইছা কবিতাটো। আজিৰ পাঠটি ইমানতে সামৰোঁ। থেংক ইউ।